অহা ইংৰাজী চৌব্বিছ আৰু পঁচিছ এপ্ৰিল দুদিনীয়া কাৰ্যসূচীৰে আমি দুলীয়াজান বিহুতলীত দুলীয়াজান যুৱ সংঘ ভাদৈ মৰুতীঘ সূৰ্যোদয় যুৱ সংঘ আৰু কেইবাটাও যুৱ সংঘৰ লগতে দুলীয়াজানবাসীৰ ৰাইজৰ সহযোগত আমি এখন বিহু পাতিবলৈ ঠিৰাং কৰিছোঁ আৰু বহাগী উৎসৱ দুহেজাৰ পঁচিছ নামেৰে আৰু এইবাৰ আমি চেষ্টা কৰিছোঁ যে বিহু যিহেতু কৃষিৰ লগত জড়িত গতিকে আমি এই বিহুত এগৰাকী কৃষক আৰু এগৰাকী শিপিনীক আমি বতাহ দিয়াৰ সিদ্ধান্ত লৈছোঁ আৰু সেই মৰ্মে আমি টেঙাখাটৰ নিবাসী যুৱ কৃষক মহেন্দ্ৰ সোণোৱালক এইবাৰ আমি বহাগী উৎসৱত তেখেতলৈ কৃষক বঁটা টি প্ৰদান কৰিম এই মহেন্দ্ৰ সোণোৱালে আজি বহুদিন ধৰি তেখেতে বাৰ মাহে ৰবি শস্যৰ পৰা আৰম্ভ কৰি প্ৰতিটো শস্য খেতি কৰি পেলাই তেখেতে জীৱন নিৰ্বাহ কৰিছে খুব লাভজনকভাৱে খু সুন্দৰকৈ তেখেতে খেতিৰ জৰিয়তে নিজেও স্বনিৰ্ভৰশীল হোৱাৰ লগে লগে গাঁৱৰ বা গ্ৰাম্য অঞ্চলৰ বা আন আন যুৱকসকলকো কেনেকৈ আগবাঢ়ি যাব পাৰি তাৰ কাৰণে তেখেতে বিভিন্ন প্ৰচেষ্টা লৈছে গতিকে এই যুৱক গৰাকীক মহেন্দ্ৰ সোণোৱাল তেখেতে বাৰ মাহে খেতি কৰি যি উৎকৃষ্ট উদাহৰণ দাঙি ধৰিছে কৃষি অৰ্থনীতিটো শক্তিশালী কৰাৰ ক্ষেত্ৰত যি ভূমিকা লৈছে তাক আমি কিঞ্চিত পৰিমাণে উৎসাহ জনাবৰ কাৰণে অহা পঁচিছ এপ্ৰিল তাৰিখে তেখেতক দুলীয়াজান বিহুতলীত আমি এই কৃষক বঁটা প্ৰদান কৰিম য'ত সামান্য পৰিমাণে নগদ ধন মানপত্ৰ আৰু যথাযথ তেখেতক সন্মান প্ৰদান কৰা হ'ব আৰু সেই সভাতেই তেখেতে কৃষি ক্ষেত্ৰত থকা সমস্যাবিলাক যি ঠাইত তেখেতে খেতি কৰি আছে মাজুলী সলকণি য'ত আচলতে বান গৰাখহনীয়াই বিধ্বস্ত কৰা এটা ঠাই চৰকাৰক বহু আবেদন কৰিছে সেই কথাখিনিও তেখেতে তাত উল্লেখ কৰিব আৰু এই বঁটাটোৰ জৰিয়তে কৃষি ক্ষেত্ৰত নিজকে মনোনিৱেশ কৰি আৰু আগুৱাই লৈ যোৱাৰ লগে লগে কৃষি অৰ্থনীতিক শক্তিশালী কৰাৰ ক্ষেত্ৰত তেখেতে যথেষ্ট উৎসাহ পাব বুলি আমি আশাবাদী গতিকে আমি কৃষক বঁটাটি এইবাৰ প্ৰদান কৰিম টেঙাখাটৰ ঘুমতাল নিবাসী মহেন্দ্ৰ সোণোৱাললৈ আৰু পৰৱৰ্তী পৰ্যায়ত আমি বাৰ মাহে তাঁত বা বয়ন শিল্পৰ লগত জড়িত এগৰাকী গ্ৰামাঞ্চলৰ মহিলাক শিপিনী বঁটা প্ৰদান কৰিম পুনৰ আমি কাক এই শিপিনী বঁটা প্ৰদান কৰা হ'ল সেই কথা আপোনালোকক অৱগত কৰিম গতিকে চৌবিশ আৰু পঁচিছ এই দুয়োটা দিনতে আপোনালোক সকলোৰে উপস্থিতি কামনা কৰিলোঁ আৰু এইবাৰ বিহুতলীত বিহু গতানুগতিকভাৱে নাৰাখি আমি বিভিন্ন ধৰণৰ পৰিকল্পনা কৰিছো যাতে আমাৰ বিহুতলীলৈ আহি উঠি অহা প্ৰজন্মই অভিভাৱকে এটা সুকীয়া মাদকতা লাভ কৰি যায় তাৰ কাৰণে আমি চেষ্টা কৰিছো গতিকে এই চেষ্টাত আপোনালোকৰ সহায় সহযোগিতা লগতে দুয়োটা দিনৰ উপস্থিতি একান্তই কামনা